আছো পুনৰবাৰ মোৰ আজি এটা ভিডিঅ'লৈ। আশা কৰোঁ সকলোৰে ভাল। আৰু এতিয়া বনাবলৈ লৈছোঁ চাহ। চাহ মানে দুদিনমান চাউল জাৰি আছে, তাহাঁতৰ কাৰণে চাহ বনাইছোঁ, বাহঁতৰ কাৰণে। আৰু তাৰপিছতে আচলতে এফালে আজি যাম, মানে এখন বিয়া আছে, বিয়ালৈ যাম। আৰু আপোনালোককো দেখাই থাকিম ক'ত বিয়া আছে, কি বিয়া আছে, সকলোখিনি দেখুৱাই থাকিম যিমান পাৰোঁ। আৰু এতিয়া সকলো ভিডিঅ' এটা আৰম্ভ কৰি লওঁ যিহেতু ওলাই যাম। আৰু য'তে নেকি ওলাই নাযাওঁ, কিবা এটা মানে অকেজনত ওলাই গ'লে আপোনালোককতো দেখাওঁৱে, আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁৱে। তথাপিলো এতিয়াও ভিডিঅ'টো আৰম্ভ কৰি থওঁ। এতিয়া বেটা আচলতে স্কুল গ'ল, তাৰ পৰীক্ষা চলি আছে যে, পৰীক্ষা চলি আহি মানে শেষ হোৱাৰ পিছত সি আচলতে তাক অনাৰ পিছতে যাম বিয়া খাবলৈ, তাকো লৈ যাব লাগিব। তাৰপিছত মাও স্কুলৰ পৰা আহিব, তেনেকৈ মিলি পেলাই সেইখিনি সময়তে যাম আৰু। অকণমান সোনকালে যাব লাগিছিল কিন্তু মানে এতিয়া উপায় নাই, মা ওলাই যায় যিহেতু। আৰু তাৰপিছত লাহে ধীৰে যাম আৰু ওলাই। কালি মটেলিয়ে আছিলে তাহাঁতৰ, কালি যাবলৈ মনটো আছিল কিন্তু ল'ৰাৰ যিহেতু পৰীক্ষা, পৰীক্ষা থাকিলেতো বিয়া খাই থাকিলে নহ'ব, সেইটো কাৰণে মনটো আছিল যদিও নগ'লোঁ আৰু। তাক দেখুৱাবতো লাগে, আৰু পৰীক্ষা সৰু হওক ডাঙৰ হওক পৰীক্ষা পৰীক্ষাই আৰু। তাৰপিছত এতিয়া মই কামখিনি কৰি মেলি আজৰি হ'লোঁ, একেবাৰে মোৰ চোৰ মানে ফণিওৱাই নাই। আচলতে আজি মৰণা মাৰিছিলে, ধান চপাই শেষ হ'ল, মৰণা মাৰিলে। আৰু সেয়া সেইবিলাক চাফ চিকুণ কৰি মেলি আজৰি হৈ খাই বৈ আকৌ বাইহঁত আহিলে, এতিয়া তাহাঁতক চাহ তাহ দি লওঁ, তাৰপিছতহে মই নিজকে মানে অকণমান চাফ চিকুণ কৰিম। তাৰপিছত আৰু সি অহাৰ পিছত বিয়া খাবলৈ যাম, আপোনালোকক দেখাই থাকিম। ভিডিঅ'টো শেষলৈকে চাই থাকিব স্কিপ নকৰাকৈ। তেন্তে বোলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। এইফালে এয়া চাহ উতলিলে, মই এতিয়া এইখিনি পটাপট বাকী পেলাই বাইহঁতক দি থৈ আহোঁ। এতিয়া ওলাই মেলি ৰেডি, তেন্তে গৈ থাকোঁ, আপোনালোকক গৈ একদম বিয়া ঘৰ লগ পাম। বোলক এতিয়া ৰাইজসকল বিয়ালৈ ওলাই মেলি গৈ সোপা গোটেইসোপা বিয়া বিয়া খাবলৈ ওলাইছে দেই। চলো হাই গৈ দে, বিয়া খাবলৈ যাওঁ দে। এতিয়া বিয়া ঘৰত আমাৰ এই একদম পুৰুষৰ লগত পুৰা কথা লেখা দিছে, বাকীখিনি এতিয়া কিমানখন কৰোঁ দেখা দিয়ে। সেইটোখন ভিডিঅ' এডিট কৰিম, ভিডিঅ' এডিট। হাই, আৰু এইফালে বাইদেউসকল দেখাই নাই। এইফালে আমাৰ ৰাণী, এইফালে সুনিয়া, ইয়াৰ পিছত এই বিয়া ন, তাৰপিছত এইফালে আমাৰ ৰাইজ চাই নহবা বাকীখিনি। ছোৱালীজনী বৰ ধুনীয়া লাগিছে দেই, চব কেইটামান খাই লওঁ ন। তোক দেখিলে দেখোন চেনি।
আৰু এতিয়া পুৱা আহিলে মেইন জেগালৈ আহি গ'লোঁ দেই। এতিয়া পুৱা একদম গোটেইকেইজনে লাইন পাতি খাই লৈছোঁ পটাপট। আমি এতিয়া বিয়া খাই মেলি চব বতাহ হ'লে আহিছোঁ, ডাঙৰ বতাহ হ'লে বিয়াও খাইছোঁ ফুৰিছোঁ। আৰু এইফালে এইকেইদিন আগত ঠাণ্ডা লাগিছে বাইদেউ ঘৰত, তামোল দোকান একদম মোকা মোকা গেলা তামোল খাইছে। বোলা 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 সোনকালে খোজকেইটা অকণমান খৰকৈ দিব লাগে। আমাৰ আজি এটা আধৰুৱা হৈ থাকিলে। এতিয়া বিয়া খাই মেলি আহিলোঁ আৰু, বিয়া ঘৰৰ পৰা আহি আছোঁ। এতিয়া বতাহ ডোখৰ আছে যে বতাহ ডোখৰত সোমামগৈ। এতিয়া আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব দেই। আৰু এতিয়া বতাহঁতসকলে আহি তাত দেখিছে আৰু খুব ভিৰ হৈ আছিল দে। আচলতে বিয়াবিলাকত পিছ টাইমটো অলপ ভিৰ হয়েই, আৰু সেইকাৰণে যিমানখিনি পাৰিলোঁ আপোনালোকক দেখাইছোঁ। আৰু ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। তেনেহ'লে আজিৰ ভিডিঅ'টো ইমানতে সামৰি দিছোঁ। পুনৰ এটা নতুন ভিডিঅ'তে আকৌ লগ পাম। আৰু এইফালে বেটাই দেখিছেনে কি কৰি আছে। তেনেহ'লে আজিলৈ বাই বাই।